আজি মই আপোনালোকক দেখাম একটু গুড়া রড আৰু এটা সেলফি স্টিকৰে আপোনালোকে মোবাইল ষ্টেণ্ড কেনেকৈ বনাব। সো আপোনালোকে ভিডিও বনায় তো ভিডিও বনোৱাত বা ফটো উঠাত বা টিকটক কৰাত বহুত অসুবিধা হয়। সো আপোনালোকে এনেকুৱা পদ্ধতিৰে মোবাইল ষ্টেণ্ডটো কম খৰচত বনাই ল'ব পাৰিব। সো আপোনালোকে ভিডিওটো আগলৈ চাই থাকক, আপোনালোকে নিশ্চয় পাৰিব। আৰু মোৰ ভিডিওটো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলত যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব নাপাহৰিব। আহক আগলৈ যাওঁ। এতিয়া আপোনালোকে দেখা পাইছে মই এংগল মানে ৰডটো এংগল টাইপ বেঁকা কৰি লৈছোঁ। সো আপোনালোকে চেম এনেকুৱা কৰি ল'ব। তো দেখা পাইছে আৰু চেলফি ষ্টিকটো আছে লগতে। তো চাই থাকক আগলৈ মই আৰু কি কি কৰি যাই থাকোঁ। তো আপোনালোকে ৰডটো দেখা পাইছে, তো আপোনালোকে ৰডটো এনেকুৱাকৈ বেণ্ড কৰি ল'ব। সো বেণ্ড কৰি লৈ এইটো খাৰা কৰি দিব। দেখা পাইছে মই অলৰেডি কৰি লৈছোঁ, ইয়াতে আৰু বহুত কাম বাকী আছে। আপোনালোকে চাই থাকক আগলৈ ভিডিঅ'টো। আপোনালোকে দেখা পাইছে মই এইটো ৰডটো বেঁকা কৰি লৈছোঁ আৰু ওপৰতো অলপ বেণ্ড কৰি লৈছোঁ। সেইটো কি কাৰণে বেণ্ড কৰিছোঁ মই আপোনালোকক পিছত ইয়াৰ মানে বেণ্ড কৰা কাৰণটো মই পিছত ক'ম, এতিয়া নকওঁ বাৰু। তো আপোনালোকে চাই থাকক মই এতিয়া এইটো কেনেকৈ মানে ভিডিঅ' ষ্টেণ্ড, চেলফি ষ্টেণ্ড আৰু আপোনালোকৰ টিকটক ভিডিঅ' বনোৱা ষ্টেণ্ড হয়। তো চাই থাকক, এইটো হৈ গ'ল আপোনালোকৰ চেলফি ষ্টিক হয়। তো চেলফি ষ্টিকটো মোৰ বেয়া হৈ আছে, তো ইয়াৰ লগতে মই আজি মোবাইল ষ্টেণ্ড বনাম। আৰু এইটো হৈ গ'ল আপোনালোকৰ পাইপ লক। তো এই পাইপ লকটো আপোনালোকে গেছৰ দোকানত পাব, এয়া দাম বেছি নহয়, 10 টকা এটা ল'ব। তো গেছৰ দোকানৰ পৰা আপোনালোকে আনিব পাৰে। তো এতিয়া এইটো চিধাকৈ ভৰাই দি চিধাকৈ লগাই আপোনালোকে দেখা পাইছে চাওক, নাকটো টাইট কৰি দিব, চিধা কৰি দিব। দেখা পাইছে মই চিধা কৰি দিছোঁ। তো এতিয়া এইটো আমাৰ ষ্টেণ্ড হৈ গ'ল। চাওক এইটো বেণ্ড কৰিব পাৰি, চিধা কৰিব পাৰি, আৰু ওপৰত লাগিলে আৰু উঠাব পাৰি, এইটো পৰি নাযায়, পূৰা পাৰ্ফেক্ট ফিটিং। তো এইটো আমাৰ হৈ গ'ল মানে ইউটিউবত যেতিয়া ভিডিঅ' বনাব লাগে, তো এইটো ইউটিউব ভিডিঅ'ৰ কাৰণে হৈ গ'ল। তো এতিয়া আমাৰ কি কয় মানে টিকটক ভিডিঅ' বনাবৰ কাৰণে মোবাইলটো খাৰাকৈ কৰিব লাগে, তো ইয়াতে খাৰাকৈ মোবাইলটোতো নহ'ব। তো তাৰ কাৰণে মই দেখাই দিছোঁ আপোনালোকে যেতিয়া টিকটক ভিডিঅ' বনাব, চ' মোবাইলটো ষ্টেণ্ডটো কেনেকৈ ব্যৱহাৰ কৰিব। তো তেতিয়া আপোনালোকে আকৌ মোবাইলটো খুলি লৈ মাতটো ঢিলা কৰি দিব। নাটটো ঢিলা কৰিব, চেলফি ষ্টিকটো ওলাই দিব আৰু তাৰপিছত চাইডেদি বেঁকাকৈ লগাই দিব। আপোনালোকে দেখা পাইছে মই কেনেকুৱা লগাইছোঁ। তাৰপিছত নাটটো টাইট কৰি দিব, চিধা কৰি ল'ব আপোনালোকৰ যোনটো এংগলত লাগে। তাৰপিছত এতিয়া আমাৰ টিকটক ভিডিঅ' বনাবৰ কাৰণে হৈ গ'ল। আৰু এইটো টাইট কৰি দিব ভালকৈ, এইটো কেতিয়াও পৰি নাযায়। তো এইটো আমাৰ হৈ গ'ল টিকটক ভিডিঅ' বনোৱা ষ্টেণ্ড। তো আপোনালোকে ঘৰত এনেকুৱাকৈ ট্ৰাই কৰিব পাৰে, বনাব পাৰে, বহুত ভাল হয় কিনি অনাতকৈ। তো কম খৰচত হৈ যাব আপোনালোকৰ। আপোনালোকে যদি ঘৰত এনেকুৱা মোবাইল ষ্টেণ্ড বনাই লয় তেতিয়াহ'লে আৰু আনক ক'ব নালাগে যে মই ভিডিঅ' বনাম, তই অলপ মোবাইলটো ধৰি দে, বা আনক সহায় নোলোৱাকৈ আপোনালোকে নিজে নিজে ঘৰত মানে ভিডিঅ' বনাব পাৰিব। যেনেকুৱা ধৰক আপোনালোকে ইউটিউব ভিডিঅ', টিকটক ভিডিঅ', তো আনৰ সহায় নোলোৱাকৈ আপোনালোকে নিজে বনাব পাৰিব। চ' আপোনালোকে ট্ৰাই কৰক, পাৰিব নিশ্চয়, বেছি হাৰ্ড নাই, একদম ইজি প্ৰচেছ, একদম ইজি। জাষ্ট অকণমান ট্ৰাই কৰক আৰু অকণমান মানে কষ্ট কৰক, পাৰি যাব। আনৰ সহায় নোলোৱাকৈ ধুনীয়াকৈ তেতিয়া ভিডিঅ' মানে কৰিব পাৰিব। আনক আৰু কৈ থাকিব নালাগে বাৰে বাৰে যে মই ভিডিঅ' বনাম, মোৰ মোবাইলটো ধৰ, তাৰ পিছে পিছে আৰু ঘূৰি থাকিব নালাগে আপোনালোকে। আৰু আপোনালোকে ইয়াত মোবাইলটো লগাই থৈ আপোনালোকে ভিডিঅ'ও চাব পাৰিব, কোনো প্ৰব্লেম নাই। তেতিয়া হাতত আৰু মোবাইলটো লৈ থাকিব নালাগে, আপোনালোকে মোবাইলটো তাতে লগাই থৈ ধুনীয়াকৈ ভিডিঅ' চাব পাৰিব, ফিল্ম চাব পাৰিব।